हाय एवरीवान, सेलिमा एंड कायान चेनेल तुले मैं सेलिमाय आपना लोगों स्वागत जानसो। आज लिशो एट बहुत इजी रेसिपी, एकदम और टेस्टी हुआ खाबले लाल बहुत फेवरेट है। यू पिठा यू कणी बस्कुटो कब पारि और कणी पिठाओ कब पारि, किसुमान खजुरी कह इते बहुत नामेरे जना जाए पिठाविधक। और ईद बी कलो पिठा नद नब पिठा तो भांगी देखा दिल आरम्भणीते हमजा भांगी देखा दी। और पिठाखिनि बनाबले खूब सहज है, इमान टान काम नहय। आमी एनेके माटीते बनाबले आरम्भ करिछो, सब माटीते उलियाइ लैछो तलत, ऊपर टाइल्सत इमान सुविधाजनक नहय किचेनर प्लेटफर्मत। तार पिछत प्रथमते दोटो कारणे प्रथमते आपनालोके एक बाटी कणी लय, जदि एक बाटी चेनी लब आरु एक बाटी रिफाइन लब, एटाकिटा बस्तु इकुएलत राखिब। आरु मैदा तो आपनालोके बेसिके दिब लैब अलपमान, क्योंकि मैदा बेसिके खाय एतु पिठात, माने जिमानखिनि मैदा लागिब हिमानखिनि आपनालोके दोटो मुठि गय थाकुते गम पाइ जाब। आरु मैदाखिनि দিয়া সময়তে আপোনালোকে এক চামুচ বেকিং পাউডার দি ধুনিয়াকে চালি লব ময়দাৰ লগতে, তেতিয়া বহুত ধুনিয়া হয় পিঠাকিটা। আৰু চালি পেলাই ধুনিয়াকে এটা সফট একদম আটাৰ নিচিনা, আমি যেনেকৈ ৰুটিৰ কাৰণে আটা বনাও তেনেকৈ এটা ডো বনাই লব। বনাই লোৱাৰ পিছত ধুনিয়াকে 5 মিনিটৰ কাৰণে ৰেষ্ট কৰিব দিব, 5-10 মিনিটৰ কাৰণে ৰেষ্ট দি পেলাই এনেকৈ পিঠাটো বনোৱা আৰম্ভ কৰিব। খুব ধুনিয়া হয় পিঠা, আৰু সৰু ল'ৰা ছোৱালীও বনাব পাৰে এইটো পিঠা, বহুত ধুনিয়াকৈ ইজি হয় বনাবলৈ। এতিয়া মই এনেকৈ এখন প্লেটত এনেকৈ কাটি কাটি থৈ গৈছোঁ, এখন ট্ৰে লৈ লৈছোঁ মই প্লাষ্টিকৰ। আৰু পিঠাখিনি এবাৰ তেনেকৈ কাটি ল'লে ভাজিবলৈ তেতিয়া সুবিধা হয়, আৰু ইমান টাইম নালাগে ভাজোঁতে। আৰু ভাজোঁতে আপোনালোকে গেছৰ ফ্লেমটো কমাই দিব, একদম লো ফ্লেমতো নাৰাখিব, অকণমান হাই দিব, খুব বেছি হাই নকৰিব, মিডিয়াম ফ্লেমত ৰাখি পেলাই ভাজিব। তেতিয়া ভিতৰটো ধুনীয়াকৈ সিজি পৰিব, বাহিৰতো ধুনীয়া গোল্ডেন কালাৰ এটা আহিব। এতিয়া মই কণী পিঠাখিনি ভাজি আছোঁ, আৰু এইটো পিঠা ভাজিলে এনেকৈ ওপৰত ফেন ফেন আহি যায়, মানে ইয়াতে চেনি ইউজ হৈছে ন, সেইকাৰণে মিঠাটোৰ কাৰণে ফেনটো আহি যায়, সেইটো ভয় কৰিব নালাগে। আৰু বহুত ধুনীয়া হয়, একদম ছফ্ট হয় পিঠাকেইটা, ভিতৰটো যে একদম বিস্কুটৰ নিচিনা হয়, খাবলৈ খুব ভাল লাগে, সৰু ল'ৰা ছোৱালী একদম ফেভৰেট পিঠা হয় এইটো। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। এতিয়া মোৰ পিঠা গোটেইখিনি ভজা হৈ গৈছে, এতিয়া আপোনালোকক ভাঙি এটা আমাৰ হামজাই দেখাই দিব। এই চাকচোন পিঠাটো বহুত ধুনীয়া হয়, একদম বিস্কুটৰ নিচিনা। আৱাজটো মই কাট কৰি দিলোঁ, আৱাজটো আপোনালোকে শুনা নাপালে, মই ভইচ অভাৰ কৰিলোঁ। আজিলৈ ৰাখিছোঁ ভিডিঅ'টো, তেনেহ'লে আকৌ এদিন লগ পাম পুনৰ এটি নতুন ভিডিঅ'লৈ। বাই বাই।